কোন তুমি কোন তুমি রিয়া কথা দুটামান কবলকে আছে লক কৰিব পাৰিম নেকি ও তার মানে তুমি এহি যার কারণে আজি মাজনীৰ এই অৱস্থা হল না জাতপাত জানো না স্টেটাস জানো না বেকগ্ৰাউণ্ড জানো তার পাছতো একমাত্র সোৱালি যদি ভাল পায় বুলিয়ে কৰুবাত হয়তো মানি ললুয়ে হয় কিন্তু তুমি শুন তাক আঘাত কৰিম বুলিয়ে যেন মনত শপত খাই ললা কিয় কৰিলা কোৱাচোন যদি তাইক ভাল পায় আশা দিয়ে আছিলা তেনেহলে বেলেগ ছোৱালী কিয় বিয়া পাতিলা প্লিজ তাইক মাতি দিয়কচোন মই তাইক বুজাম সকলো বুজাম তাই তোমাক আৰু কেতিয়াও লগ্ন কৰে তাইক মই বহুত দূৰলৈ পঠিয়াই দিছোঁ শুনা তুমি এটা কাম কৰিবা নেক্সট টাইম তাইৰ আশে পাশেও নাহিবা মই গালিহে পাৰিম কিন্তু ককায়েকে হয়তো আৰু বহুত বেয়া কাম কৰি দিব পাৰে তেতিয়া মই একো কৰিব নোৱাৰিম এতিয়া ইয়াৰ পৰা যোৱা যোৱা বুলি কৈছো নে নাই হেৰি এই ৰোডখনত কি কৰি আছে হয়নে ভিতৰলৈ যাওক পুতাৰে ভিতৰত বহি থাকিব পৰা কৰিছে হে কালি ৰাতিৰ পৰা দেখা দেখি নাই ফোন কৰিলো ফোনটো নধৰে আহিব আছে চাগৈ লগৰ কাৰোবাৰ ঘৰ ৰব মই নন্দনৰ ঘৰত খবৰ এটা কৰি আহোঁ একো দৰকাৰ নাই কত মৰে মৰকগৈ এনেকুৱা অমংগলীয়া কথাবোৰ নকবচোন আপুনি খুব সুখত কৈছোঁ এই গুৰিয়ে কি কৰিছে গা ধুই গোঁসাই ঘৰত সোমাইছে বেচেৰীজনীৰ লগত আমি অন্যায় কৰিলোঁ ন নাই কৰা অন্যায় আমি তাই ভালৰ বাবে কৰিব পৰা সকলোখিনিয়ে কৰিছোঁ এতিয়া তাই সেন্দুৰখিনি তাই নিজৰ কৰি ৰাখিব পৰা দায়িত্ব তাই আপুনি ভিতৰলৈ যাওক মই নন্দনৰ ঘৰত খবৰ এটা কৰি আহোঁ ৰাতিটো ক'ত আছিলে বাবুহঁতৰ ঘৰত সেইজনী ৰিয়ানে থিয়া তাইৰ ঘৰত থাকিব লাগিছিলেগে ইমান ডাঙৰ ভুলটো তই কেনেকৈ কৰিব পাৰিলি আমাৰ বিশ্বাসপূৰক তই এনেকৈ ভৰিৰে গুচকি পেলালি কেনেকৈ আমাৰ টকা পইচা নাই সন্মান কিন্তু আছিলে তোৰ বাবে এতিয়া সেইখিনি হেৰুৱালোঁ গাঁৱত এতিয়া এটা নষ্ট যোৱা ল'ৰাৰ মাক বাপেক বুলি কথা ওলাব আমাৰ মই কি কৰিব লাগে কোৱা ওলাই যাওঁ ঘৰৰ পৰা মৰিব লাগিলেও ক'বা মৰি থাকিম আঁতৰি নাযাওঁ মই ক'তো মোৰ পৰা তেওঁ যিমানেই আঁতৰিবলৈ চেষ্টা নকৰক কিয় তেওঁৰ ছাঁটো হৈ মই সদায় থাকিম মোৰ সেন্দুৰখিনি মোৰ কৰিয়ে ৰাখিম
ইয়াত কি কৰিছে কোন অ তই ইয়াত এনেকৈ বহি আছে হি যে এই সেজিয় পতাকাখন চাই ভাল লাগে ন হ হেতুটো সবৰে ভাল লাগে হেই সেজিয়াখিনি এদিন ৰঙচুৱা হ'ব তাৰ পিছত কাটি উদং হ'ব পথাৰ তেতিয়া কিন্তু কোনেও পথাৰখন চাব ভাল নাপায় এইবোৰ কৈ আছে কিয়নো আপুনি আমাৰ জীৱনটো তেনেকুৱা শুকান পথাৰখনৰ নিচিনা হৈছে নেকি অশান্তনা আকৌ যে সেউজীয় হ'ব আশাই কৰিব নোৱাৰে পাৰিবি জানো আশা কৰিব পাৰিম নিচা শান্তনা নিদিবিও নিজকে নাই দিয়া একো মিছা সান্তনা মই এটা সিদ্ধান্ত লৈছো কি কালি কল্পহতে চোতালত কি কৈ গৈছিলে জানো কি কৈছিলে মনত নাই সিহঁতৰ বিয়াখন আকৌ ৰীতি নিয়মে পাতি দিবলৈ কৈছে আমি সিহঁতৰ বিয়াখন পাতি দিব লাগিব ঐ সেইটো জানো ইমান সহজ হ'ব সহজ গাঁৱৰ ল'ৰাবোৰে সহায় কৰিবই যদি বিয়াখন পাতি দিয়া নহয় তেতিয়া ছোৱালীজনীৰ ককায়েকে আমাক অসুবিধা কৰিব এই আমাৰ ই মানিব জানো নামানিলে নিজৰ মাক দেউতাকক হেৰুৱাব হেৰি নহ'লে গণকৰ ঘৰৰ পৰা শুনগি বোলক কাইলৈ নহ'লে পৰহিলৈ ইহঁতৰ বিয়াখন পাতি দিওঁ বিয়া পাতিলে খোৱাবি কি ৰাইজক এই গাঁৱৰ ল'ৰাবোৰেচোন সহায় কৰিব পুখুৰীৰ মাছ আছে হৈ যাব আপুনি একো চিন্তা কৰিব নালাগে বলক আহক আহক দিনৰ পৰা ক'লৈ গৈছিলা দুয়োটাই বিয়াৰ দিন বাৰ চোৱাবলৈ গৈছিলোঁ কাৰ বিয়া তোৰ আৰু গৌৰীৰ কি অঁ বৃহস্পতিবাৰে তহঁতৰ বিয়া সম্পূৰ্ণ ৰীতি নিয়মেৰে পাতিম আৰে পগলা হৈছে নেকি তোমালোক পগলা কৰিছ কাৰণে পগলা হৈছোঁ তোৰ মাৰে পাগলী হৈছে মই পগলা হৈছোঁ গৌৰী পাগলী হৈছে আমি সকলো ঠিক কৰি থৈ আহিছোঁ গায়ন বৰাকো ৰাইজক মাতিবলৈ কৈছোঁ মোক নুসুধাকৈ তোমালোকে ইমান ডাঙৰ সিদ্ধান্ত এটা কেনেকৈ ল'লা হা কি কৈছ কি কৈছ হা মই সুধি সিদ্ধান্ত ল'ব লাগিব মায়ে সিদ্ধান্ত ল'ব লাগিব কি বুলি ভাবিছ তামোক বহুত এৰিলো আৰু নহ'ব এজনী ছোৱালী আহি ঘৰত ধমকি দি গ'ল গাঁৱৰ মানুহক ধমকি দি গ'ল ককায়েকে মোক ধমক দিলে মাৰক ধমক দিলে আৰু তই কি ভাবিছ ছোৱালীজনী আনি ঘৰ সোমোৱাই দিলেই মই মানি ল'ম তেজ পুত্ৰ কৰিম তোক তথাপি মোৰ বোৱাৰী গৌৰীয়ে থাকিব ভুল বহুত কৰিলি আৰু ভুল নকৰিবি মাৰ বাপেৰে মৰাটো যদি বিচাৰ তেতিয়াহ'লে যি কৰ কৰি থাকি তেনেকৈ কিয় কৈছা মা তোমালোকে মৰাটো বিচাৰিম নেকি মই মই কেনেকৈ আছো অকল মই জানো তোমালোকে মোক নুবুজা কিয় হেৰি পানী লওক এই হেৰি কৰচোন ফোনটো লৈ আছোন কাক ফোন কৰে আনিবলৈ কৈছোঁ নহয় এইটো হওক অ মহন্তদেউ এই মই ক'লোঁ জগতে হয় বৃহস্পতিবাৰে মোৰ ল'ৰাৰ বিয়া আপুনিয়ে ৰাইজৰ চালমুঠি সিজাই দিব লাগিব আৰু মাছৰ ঘৰৰ মাছ অঁ হ'ব
এনেকৈ ক'লোঁ আৰু, বেয়া নাপাব। দেউতা ইমান দৌৰা দৌৰি কিয় কৰিছা? হেৰি, আপুনি ৰাতিপুৱাই আহিব? অঁ হ'ব হ'ব। দেউতা, এইখন বিয়াৰ পৰা সুখী কোন হ'ব কোৱা? মই গৌৰীক সেই প্ৰকাৰে নাভাবোঁ, আৰু মই গৌৰীৰ লগত সুখী নহ'ম। গৌৰীয়েও জানে মই তাইক ভাল নাপাওঁ, গতিকে তাইও সুখী নহ'ব, আৰু ৰিয়াটো এনেও সুখী নহ'ব। কোনো সুখী হ'ব নোৱাৰে দেউতা। আৰু যদি সুখী হ'ব পাৰে কেনেকৈ হ'ব? নহয়, সুখী হ'ম বুলি ক'লে তই বিয়া কৰাবি। তোমালোকে জোৰ কৰিলে তাই এনেও হাঁ বুলি ক'ব। নকৰোঁ জোৰ, কোনেও জোৰ নকৰোঁ। তাই যদি কয় তাই তোৰ লগত সুখী হ'ব, বিয়া কৰাবি? নকওঁ কিয়? হ'ব, কিন্তু গৌৰীয়ে মোৰ সন্মুখত ক'ব লাগিব মোৰ লগত তাই সুখী হৈ থাকিব বুলি। এবাৰ যদি তাই না কয় তোমালোকে কিন্তু মোক জোৰ কৰিব নোৱাৰিবা। মাতি আন, গৌৰীক মাতি আন। ববিতা, গৌৰী, চাওঁ এইফালে আহাচোন। প্ৰশ্নও এটাই, উত্তৰো এটাই দিবা। বৃহস্পতিবাৰে তোমালোকৰ বিয়াখন পাতি দিম বুলি সিদ্ধান্ত লৈছোঁ। এতিয়া তুমি কোৱা, তুমি তাৰ ইমানখিনি ঘটনা জনাৰ পাছত তাৰ লগত তুমি সুখী হ'ব পাৰিবানে? কোৱা। মই প্ৰথমেই কৈছোঁ, প্ৰশ্ন এটাই, উত্তৰো এটাই দিবা। তুমি তাৰ লগত সুখী হ'ব পাৰিবানে? এটা শব্দত কোৱা। পাৰিবানে নোৱাৰা? পাৰিম। কিন্তু? কোনো কিন্তু চিন্তু নাই। তই কৈছিলি নহয় তাই তোৰ লগত সুখী হ'লে তই বিয়া কৰাম বুলি। এতিয়া নিজ কাণেৰে শুনিলিতো, আৰু এটা শব্দও মুখেৰে নামানি। সেন্দুৰ মোৰ কৰি ৰখাৰ দায়িত্ব মোৰ। গৌৰী, কালি মিছা কথা এটা কিয় ক'লা? কি মিছা কথা ক'লো? যে তুমি মোৰ লগত সুখী হ'বা বুলি। মই তোমাৰ কথা কোৱা নাইতো, মোৰ কথা কৈছোঁ। মই সুখী হ'ম। কিয় কৈছা? সুখী হ'ম বাবে কৈছোঁ। আৰে, মই তোমাক ভাল নাপাওঁ বুলি জনাৰ পাছতো কেনেকৈ সুখী হ'বা তুমি? সেইটো মোৰ প্ৰব্লেম। তুমি মোৰ লগত সুখী নোহোৱা বুলি বুজোৱা মা দেউতাক, মই জোৰ নকৰোঁ। আৰে, এটাইও নামানে। তেন্তে বিয়াত বহা। কি, পাগল নেকি তুমি? কলৈ যাওঁ? এনে কাম এটা আছে। কাইলৈ ৰভা দিব লাগিব, গাঁৱৰ ল'ৰাখিনি কৈ আহিব। চাই থাকিব নালাগে, যা। কি হ'লে ইয়াক, ক'লৈ গৈছে? এনেকৈ জোৰকৈ বিয়া কৰাটো ভাল হ'ব জানো দেউতা? এতিয়ালৈকে বেয়া হৈ আছিলে, এতিয়াৰ পৰা ভাল হ'ব। হেল্ল' নবনীতা, ক'ত আছা? ৰিয়া গুৱাহাটীলৈ গ'ল নেকি বাৰু? মই নাছিলোঁ, সেইদিনা পৰহি আহিছিল নেকি, ৰুমৰ পৰা কিবা কিবি বস্তু লৈ ককায়েকৰ লগত গৈছে বোলে, অসমৰ বাহিৰলৈ যাব বোলে, তাতে পঢ়িব। কি, অসমৰ বাহিৰত? অঁ। ক'ত বাৰু? সেইটো নাজানো নহয়, দেখা বোলে পিছত কথা পাতিম। হেল্ল' হেল্ল' ঐ ৰচি,
কি কৈ আছ তই? নাই এনেই আছো। বাপেৰে বাৰু ল'ৰাবোৰক কৈছে তয়ো এবাৰ ক্লাবত গৈ কৈ আহিবি, কাইলৈ আমি সকলোৱে ৰভাখন দিম। আৰু এটা ভাল খবৰ আছে নহয়। কি ভাল খবৰ? মই অলপ আগত ডেকা চাঙত কথাটো শুনিছো, কিন্তু সঁচা নে মিছা নাজানো। আৰে কথাটো কচোন, তহঁতৰ বিয়াৰ দিনাই বোলে ৰত্নদাৰ জামিন হ'ব। কি? ভালেই হ'ব দে, গৈ থাকো দে। কাপোৰ এসাজ নতুন নালাগিব জানো? লাগিব, বৃহস্পতিবাৰলে বিয়া, কাপোৰ এসাজ আজিয়ে আনি থবি। যাম টাউনলৈ। দৰাবৰণ চোলা লাগিব ন? ওৱাই কিয় নালাগিব, লাগিব, কম দামী কিনিবি। হ'ব, মই উঠো দে। এই কথা এটা হ'ল নহয়। কি হ'ল? কইনা কাৰ ঘৰত নোৱাবি নে দৰাক বেলেগৰ ঘৰত নোৱাই ইয়ালৈ লৈ আহিবি? সেইবোৰ একো ভবাই নাই, আপোনালোকেই ভাবি ক'বচোন। হ'ব দে, মই বেলুহঁতৰ লগত আলোচনাটো কৰি তোক খবৰটো দিম। হ'ব, মই এতিয়া যাওঁ। মা, মই ভুল কৰিছোঁ নেকি বাৰু? আকৌ এইটো কথা কিয় কৈছা? ঋষিয়ে মোৰ লগত খুব অসুখী হ'ব নেকি? হ'লে হ'বলৈ দিয়া, তুমি সুখী হ'ব পাৰিবানে নোৱাৰা সেইটো কোৱা। মই সকলোৱে হাঁহি মাতি থকাটো বিচাৰিছোঁ। তাৰ বাহিৰে আমাৰ ঘৰৰ সকলোৱে যে হাঁহি মাতি থাকিব সেইটো গ্ৰান্তি আছে, তুমি সেইবোৰ ভাবি নাথাকিবা। অ ঋষি, এই খুটা পতাৰ পিছত এনেকৈ ঘূৰি ফুৰিব নোৱাৰিবি, আজিয়ে ঢাকাই পতিলে গৈ বজাৰখিনি কৰি। কি বজাৰ? সুধে চা। অই শান্তনা, অ বৌ চা, এফালে আছোন। এফালা, ই একো নাজানে দেখোন। হেৰৌ, এই দৰা বনৰ সাজটো নালাগিব জানো, ৰেডিমেড পাই যাবি, ধুতি গেঞ্জি, মাৰলে ভনীয়লে কাপোৰ এসাজ, কইনাৰ মেইন ছেট, আজিয়ে গৈ কিনি আনগে, দেৰি নকৰিবি, যা। এহ ঋষি, তই মোৰ মতে এটা কাম কৰ, এই মাৰহঁতক নিব নালাগে, গৌৰীকে লগত লৈ তই বজাৰখিনি কৰি লৈ আহগে, মই আহোঁ দে। অই শান্তনা, মই আহিলোঁ, তহঁতে কামখিনি ভাল মতে কৰ। দেহা শুনচোন, বৌয়ে ঠিকেই কৈছে, মই গোটৰ পৰা পইচা আনিয়ে থৈছোঁ নহয়, তই গৌৰীক লৈ গৈ ঢাকাই পতি বজাৰখিনি কৰি আকৌ যা। কোয়া